ঐতিহাসিক জয়সাগর পুখুরীর সমীপর এটা জলাশয় বর্তমান আরক্ষীর প্রচেষ্টাত পরিণত হয়েছে বেলি ফুলের বাগিচালয়। জয়াতীর্থৰ সূৰ্যমুখী ফুলে এতিয়া ৰিঙিয়াই মাতিছে পৰ্যটকক। সোণ হালধীয়া পৰিৱেশত ক্ষন্তেক চকু জোৰ পেলাবলৈ ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ পৰ্যটকে। সূৰ্যমুখী ফুলে ৰিঙিয়াই মাতিছে। শিৱসাগৰৰ জয়াতীৰ্থত আৰক্ষীয়ে পাতিলে বেলি ফুলৰ বাগিচা। এয়া নয়নাভিৰাম দৃশ্য ঐতিহাসিক জয়সাগৰ পুখুৰীৰ সমীপৰ। সোণ হালধীয়া পৰিৱেশত ক্ষন্তেক চকুযোৰ পেলাবলৈ ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ পৰ্যটকে। দৃষ্টিনন্দন হৈ পৰা বেলি ফুলৰ বাগিচাত কোনোৱে যদি একপি চেলফি তুলিছে, কোনোৱে ক্ষন্তেক জিৰাই দুখভাগৰ হাত পেলাইছে। পূৰ্বৰ এটা জলাশয় বৰ্তমান পৰিণত হৈছে এইখন বেলি ফুলৰ বাগিচালৈ। ধন্যবাদ জানাব বিচাৰিছোঁ আৰক্ষীসকলক, তেওঁলোকে ইমান ব্যস্ততাৰ মাজতো ইমান এখন সুন্দৰ উপহাৰ আমাক উপহাৰ দিয়াৰ কাৰণে, ইমান সুন্দৰ এখন বাগিচা। পুলিচ আৰু পাব্লিকৰ যিটো এটা সম্বন্ধ, সেই সম্বন্ধটো গঢ়ি তুলিবলৈ আমাৰ এই ব্যৱস্থাৰ পৰা খুব সুফল হ'ল। ইয়াত আমাৰ প্ৰত্যেকজন আৰক্ষী বিষয়া কৰ্মচাৰী আৰু সকলো ৰাইজৰো ইয়াত সহায় সহযোগিতা আছে। এটা জলাশয় এখন সুন্দৰ বাগিচালৈ পৰিণত কৰি ইয়াক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দুৰূপে গঢ়ি তুলিবলৈ সক্ষম হৈছে তেওঁলোকে। ব্যস্ততাৰ মাজতো জয়সাগৰ আৰক্ষী বিচকীয়ে বিগত লকডাউনৰ সময়তে সিঁচিছিল বেলি ফুলৰ বীজ, আৰু সেই বীজেই গজালি মেলি বৰ্তমান হৈ পৰিছে বেলি ফুলৰ বাগিচা। আৰক্ষীৰ প্ৰচেষ্টাক শলাগ লৈছে বহুজনে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News 18, অসম নৰ্থ ইষ্ট। সমগ্র দেশত এতিয়া করোনার দ্বিতীয়টো ঢৌ বিয়পি পড়ার লগে লগে অসমৰ চুবুৰীয়া রাজ্য অরুণাচল প্রদেশৰ সরকার, প্রশাসন, স্বাস্থ্য বিভাগ সাজু হৈ উঠিছে কোভিডৰ বিৰুদ্ধে যুঁজিবলৈ। অরুণাচলৰ হুলেংগি মুখ্য দ্বাৰেদি অসমৰ লগতে বিভিন্ন ৰাজ্যসমূহৰ পৰা অরুণাচল প্রদেশলৈ দৈনিক শ শ লোকৰ প্ৰৱেশ ঘটে, আৰু সেই উদ্দেশ্যে অসম অরুণাচলৰ হুলেংগি প্রবেশ পথত এতিয়া সকলো লোকৰে কোভিড টেষ্ট বাধ্যতামূলক কৰিছে অরুণাচল চৰকাৰে। করোনাৰ লগত যুঁজিব পৰাকৈ সাজু কৰি ৰাখিছে কোভিড কেয়াৰ চেণ্টাৰ, বাধ্যতামূলক কৰিছে মাস্ক পৰিধান কৰাটো, মজুত ৰাখিছে বিভিন্ন ঔষধ পাতি। আগবঢ়াইছো আমাৰ সাংবাদিক পলাশ ফুকনৰ ৰিপৰ্ট। আছোঁ অৰুণাচল প্ৰদেশৰ হুলেংগিত, আৰু এই হুলেংগি গেটেদি আচলতে অসমৰ পৰা হওক বা অন্যান্য ৰাজ্যসমূহৰ পৰা হওক অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰে এইটো মূল পথ, আৰু কোভিডৰ টেষ্ট আচলতে বাধ্যতামূলক কৰিছে অৰুণাচল চৰকাৰে। আৰু এই মুহূৰ্তত মোৰ সঠিকৈ দেখাইছে ইয়াতে যিসমূহ বাহন আহে, সেই বাহনসমূহত অহা যাত্ৰীসকলৰ ইয়াতে তেওঁলোকৰ প্ৰত্যেকগৰাকী ব্যক্তিকে আচলতে কোভিড টেষ্ট কৰোৱা হয়। এই মুহূৰ্তত সঠিকৈ দেখাই আছে ইয়াৰ দৃশ্য, আৰু আমি কথা পাতিম যথেষ্ট ইয়াৰ প্ৰশাসনৰ লোক আছে। ছাৰ কওকচোন, যিহেতু এতিয়া কোভিডে মহামাৰী ৰূপ ধাৰণ কৰিছে সমগ্ৰ ৰাজ্যত, অৰুণাচল প্ৰদেশো তাৰ ব্যতিক্ৰম নহয়, আপোনালোকে অৰুণাচল প্ৰদেশত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কোভিড টেষ্ট? আমাৰ চৰকাৰৰ পৰা অৰ্ডাৰ আহিছে, অহাৰ পিছত আমি চেক কৰিবলৈ দিছে, আমাক চেক কৰিছোঁ, যাৰ যাৰ পজিটিভ আছে সেইবোৰ সোমাব নালাগে, আৰু যাৰ নিগেটিভ আছে সোমাব লাগে। আৰু ইয়াত RAT ব্যৱস্থাও কৰি দিছে আমাৰ টেষ্টিঙৰ, বাহিৰৰ পৰা মানুহখিনি সেইখিনি টেষ্ট কৰিব, নিগেটিভ হ'লে ভিতৰলৈ যাব আৰু পজিটিভ হ'লে নাযাব, তেনেকুৱা এটা কোৱাৰেণ্টাইনৰ ব্যৱস্থাও আছে আমাৰ। সকলো ধৰণৰ মানে কোভিডৰ লগত সৈতে যুঁজিব পৰাকৈ অৰুণাচল চৰকাৰ প্ৰশাসন সাজু হৈছে? সাজু হৈছে, একদম সষ্টম হৈ আছে। হয়, আৰু আছে ব্যক্তি দাদা কওকচোন, যিহেতু আপোনালোকে দেখিছোঁ কোভিড টেষ্ট এতিয়া কৰাই আছে, কিমান কোভিড টেষ্ট এতিয়ালৈকে কৰা হৈছে আৰু কেনেকুৱা ধৰণৰ ব্যৱস্থা? এতিয়ালৈকে আমি 33 আজিৰ পৰা, আজি ৰাতিপুৱাৰ পৰা এতিয়ালৈকে 33 কোভিড টেষ্ট কৰা হৈছে। আমি অৰুণাচলত যোনে এণ্ট্ৰি কৰে বাহিৰৰ পৰা, এইটো কম্পালচৰি মেণ্ডেটৰী আছে এণ্ট্ৰি কোভিড টেষ্ট কৰিবলৈ, আমি কোভিড ফ্ৰী হ'বলৈ চাইছোঁ। মাত্ৰ অৰুণাচল নহয়, আসামৰো আমি লগত হেল্প কৰি দিয়ে, আসামত বি মানুহ কোভিড পালে আমি কোৱাৰেণ্টাইন চেণ্টাৰ আছে, আমি কেয়াৰ বি কৰে বেছি, আৰু মেডিচিন চেডিচিন লগত দি দিয়ে কোনোবা পজিটিভ পালে। এতিয়ালৈকে কোভিড পজিটিভ পোৱা গৈছে নেকি? এতিয়ালৈকে পোৱা নাই এটাও। অৰুণাচল প্ৰদেশত কোভিড পজিটিভ কেনেকুৱা বৃদ্ধি পাইছে গোটেই সমগ্ৰ অৰুণাচল প্ৰদেশত? অৰুণাচলতে কোভিড এতিয়া লগভগ ৰিটাৰ্নিজবিলাক 1-2 ওলাইছে, বাকীটোতো ইয়াৰ মানুহটো একটাও হোৱা নাই এতিয়ালৈকে।
তার লগতে আমি এটা ট্রাই করে আছো সব একদম মানে জিরো সম্পূর্ণ সাবধানতা অবলম্বন করা হয়েছে আমার লোকে এতে বহুত সাবধান কোভিডর বহুত অ্যাটেনশন লয় কোভিড বলি কলে আমি পুরা এসওপি মেইনটেইন করে তাখানে নহয় হয় নিশ্চয় এনাদরে মই হটিটো পুনৰ দেখাইছে এয়া হৈছে দৃশ্য কেনো সমগ্র রাজ্য সমূহতে এটা কোভিডে মহামারী রূপ ধারণ করেছে আর বিশেষ অরুণাচল প্রদেশের এই হোলেঙি দিয়ে অসমৰ লগতে বিভিন্ন রাজ্যৰ পৰা বিভিন্ন লোক সমূহৰ সমাগম ঘটে অরুণাচল প্রদেশলৈ সেয়ে অধিক তৎপরতা অবলম্বন করেছে হোলেঙি আরক্ষী রঙিয়াত পুনৰ দুগৰাকী ৰেলযাত্ৰীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ ব্ৰহ্মপুত্ৰ মেইলেৰে ৰঙিয়ালৈ আহিছিল দুয়োগৰাকী যাত্ৰী ৰঙিয়া ৰেল জংচনত কৰা পৰীক্ষাত হৰবিন্দৰ সিং আৰু অনিল সিঙৰ দেহত ধৰা পৰে কোভিড 19 দুয়োগৰাকী কোভিড আক্ৰান্ত লোকক শিঙিমাৰীৰ কোভিড হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে উল্লেখযোগ্য যে ৰঙিয়া ৰেল জংচনত সোমবাৰেও পাঁচগৰাকী ৰেলযাত্ৰীৰ দেহত ধৰা পৰিছিল কোভিড 19 পজিটিভ হাতত হ্যান্ডকাফ পিন্ধনত পিপিই কিট গ্রেপ্তারের পিছতে কোভিড পজিটিভ ধরা পড়ে একটা দুর্ধর্ষ অপরাধীর চিকিৎসাধীন অবস্থাতে MMCHR পৰা পলায়ন করা অপরাধীটক পুনের গ্রেপ্তার করিলে কামরূপ আরক্ষী হাতত হ্যান্ডকাফ পিন্ধনত পিপিই কিট চিকিৎসাধীন অবস্থাতে সোমবারে পুয়তি নিশা MMCHR পৰা পলায়ন করা অপরাধী গফুরক পুনৰ গ্রেপ্তার করিলে কামরূপ আরক্ষী হাজোর দুর্ধর্ষ অপরাধী গফুরক 10 দিন পূর্বে গ্রেপ্তার করা হয়েছিল হত্যা অপহরণ চুরি ডকাইতিকে ধরে কেইবাটাও গোচরত অভিযুক্ত গফুরর দেহত আটকাধীন অবস্থাতে ধরা পড়েছিল কোভিড পজিটিভ সোমবারে চিকিৎসার বাবে নিয়া হয়েছিল গুয়াহাটির MMCHলৈ সোমবারের দিনাই চিকিৎসালয়খনের পুয়তি নিশা পলায়ন করে দুর্ধর্ষ অপরাধী গফুরে পিছে পলায়নের 24 ঘণ্টার ভিতরতে পুনের গ্রেপ্তার করা হয় দুর্ধর্ষ অপরাধীটক কোভিড পজিটিভ হওয়ার কারণে তাক আমি চিকিৎসালয়ত ভর্তি করেছিল সেকেন্ড ফ্লোরের জাম্প মারি পলাই গেছিল যে তেখেতর ভায়েক এজন শিলংর লাই রেমলাই অঞ্চলত কর্মরত আমি গফুরক ধরবলে সক্ষম হও যেহেতু কোভিড পেশেন্ট ডাবল মাস্ক সেনিটাইজার আর প্রয়োজনীয় আমার কোভিড প্রটোকলখিনি মানি পেলাই তখেক ধরা হয়েছিল আর এটা আমি মেঘালয়েরপরেক লই আহিছো আর সম্পূর্ণ তখেক পিপি কিট পরিধান করে সম্পূর্ণ সাবধানতা অবলম্বন করেছো মেঘালয়ের শিলংর কামরূপ আরক্ষীর এটা দলে করায়ত্ত করে করোনাক্রান্ত কুখ্যাত অপরাধী গফুরক তারপর সম্পূর্ণ কোভিড প্রটোকল মানি কামরূপলে অনা হয়েছে গফুর আলীক উত্তর গুয়াহাটির রন্তু বৈশ্যর রিপোর্ট নিউজ 18 নর্থ ইস্ট